নববৰ্ষৰ আৰম্ভণিতে অসমৰ বাৰেণহনীয়া সাংস্কৃতিক জগতলৈ আহিল এক বিশেষ সুখবৰ। গুৱাহাটীৰ কেওকা আল্ট্ৰাত আয়োজিত বৰ্ণাঢ্য অনুষ্ঠানত মুকলি কৰা হয় নতুন অসমীয়া ছবি মিড নাইট ছঙৰ সংগীত। কণ্ঠশিল্পী জুবিন গাৰ্গে আনুষ্ঠানিকভাৱে মুকলি কৰা এই অনুষ্ঠানত অসমীয়া ছবি জগতৰ দুই জ্যেষ্ঠ আৰু স্বনামধন্য অভিনেত্ৰী মৃদুলা বড়ো আৰু বিদ্যা ৰাও উপস্থিত থাকে। আনহাতে দেশ বিদেশৰ বিভিন্ন চলচ্চিত্ৰ মহোৎসৱত ব্যাপক সমাদৰ লাভেৰে চলচ্চিত্ৰ প্ৰেমীৰ মাজত চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে মিড নাইট ছং। এই ছবিখনৰ পৰিচালক অৰুণজ্যোতি বৰা আৰু ছবিখন প্ৰযোজনা কৰিছে অপৰাজিতা ভূঞাই। মিড নাইট ছঙৰ সংগীত সজাইছে মেগন ৰোজ স্কটে। শেষ হয় যেন আকাশ শীৰ্ষক গীতটি একেলগে অসমীয়া আৰু ইংৰাজী দুটাকৈ ভাষাত বাণীবদ্ধ কৰা হৈছে। আনহাতে অসমীয়া গীতটিৰ কথা ৰাজদীপ আৰু কণ্ঠ জুবলি বৰুৱাৰ, শব্দ সংমিশ্ৰণ যতীন শৰ্মাৰ। ছবিখনে ইতিপূৰ্বে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত প্ৰদৰ্শন কৰি বুটলিছে 22টাকৈ অধিক সন্মান আৰু যিয়ে অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে। অৰুণজ্যোতি বৰা আৰু ৰাজদীপৰ সংলাপেৰে আগবঢ়া মিড নাইট ছং ছবিখনে বুটলিছে নিউয়ৰ্ক চিনেমাটোগ্ৰাফী এৱাৰ্ড, শ্ৰেষ্ঠ ছবি নিৰ্মাতা বঁটা, বষ্টন ফিল্ম মহোৎসৱত মনোনীত হৈছে শ্ৰেষ্ঠ অভিনেত্ৰী আৰু অভিনেতা, ড্ৰাক আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱত শ্ৰেষ্ঠ পৰিচালক, ইটালীত ছবিখনে ফ্লৰেন্স ফিল্ম এৱাৰ্ড লাভ কৰিছে। তদুপৰি টুনিছিয়াৰ ৱাও ফিল্ম ফেষ্টিভেল, আমেৰিকাৰ ভিজন ফিল্ম মহোৎসৱ, ৰোমানিয়াৰ ৱালাছিয়া আন্তঃৰাষ্ট্ৰীয় ফিল্ম মহোৎসৱ, লিফ্ট ইণ্ডিয়া ফিল্ম মহোৎসৱ, এছিয়ান ফিল্ম মহোৎসৱ, সম্বল আন্তঃৰাষ্ট্ৰীয় ফিল্ম মহোৎসৱ, গ্ৰেট লেকছ ৰাজ্যিক ফিল্ম মহোৎসৱ, ফিল্ম এৰা আন্তঃৰাষ্ট্ৰীয় মিউজিক এণ্ড অনলাইন ফিল্ম ফেষ্টিভেল আৰু নাছিকৰ আশা আন্তঃৰাষ্ট্ৰীয় ফিল্ম মহোৎসৱ আদিত বহুবাৰ বহুকেইটা সন্মানেৰে সন্মানিত হৈছিল চিত্ৰগৃহত মুক্তি পাবলগীয়া মিড নাইট ছঙে। ৰূপম চেতিয়া, কল্পনা কলিতা আৰু মনোজ বৰকটকীয়া অভিনয় কৰা ছবিখনৰ ছাউণ্ড ডিজাইন কৰিছে দেৱজিৎ চাংমায়ে। উল্লেখ্য যে ছবিখনে অহা 29 জানুৱাৰীত অসমৰ ছবিগৃহসমূহত মুক্তি পাব। আনহাতে মিড নাইট ছবিখনে অসমীয়া ছবিক নকৈ উত্তৰণৰ দিশত যথেষ্ট ইন্ধন যোগাব বুলি আশা প্ৰকাশ কৰিছে ছবিখনৰ কলা কৌশলীসকলে। নিশ্চিতভাৱে আকৌ আগৰ দিন ঘূৰি আহক, অসমীয়াত ধুনীয়া ধুনীয়া ছবি বনিছিল, আকৌ হওক তেনেকুৱা ধৰণৰ এটা সুন্দৰ পৰিৱেশ গঢ়ি আহক। কাৰণ মই আপোনাক কৈছোঁ যে এটা চীন সকলো এইটোৰ লগত জড়িত হৈ আছে, কলা কৌশলীৰ ভৱিষ্যতৰ কথা আছে, নৱপ্ৰজন্মৰ কথা আছে, সকলোৰে কথা ভাবি মই ঈশ্বৰক চিন্তা কৰি আপোনালোকৰ মাধ্যমে অসমৰ ৰাইজৰ পৰা সহযোগিতা আশা কৰিছোঁ যাতে অসমীয়া ৰাইজে এই ছবিখনকো আদোৱালি লয় বা অনাগত দিনত আহি থকা সমূহ ছবিক আগুৱালি লৈ পুনৰ এক সুন্দৰ সম্ভাৱনা এটাক জীয়াই তোলে। কেইবাখনো চিনেমা দেখিছোঁ ফ্ল'ৰত অলমষ্ট ৰেডি হৈছে, মই নিজে দুখন ডাইৰেক্টিং কৰি আছোঁ, তাৰোপৰি আৰু কেইখনমান চিনেমা আহিছে, যোদ্ধা বুলি এখন কথা পাতিছে সেইদিনা মোৰ লগত। চ' চিনেমা বনোৱাৰ, চিনেমা ৰিলিজ কৰা সেই এটা পজিটিভ চাইন এটা আছে সকলোৰে মাজত। খালী হলবিলাক খুলিব লাগিব আৰু মানুহ লাহে লাহে চিনেমা হললৈ আহিব পৰা এটা অৱস্থা সৃষ্টি হ'ব লাগিব। চ' মই ভাবোঁ আৰু 3-4 মাহৰ ভিতৰত বহুতখিনি ভাল হ'ব পৰিৱেশ পৰিস্থিতি, আমি আকৌ আগৰ দিনবিলাক ঘূৰাই পাম। আৰু চিনেমাখন গানটো বৰ ধুনীয়া হৈছে, খুব ভাল লাগিলে চাই। বাহিৰৰ এজন এগৰাকী আৰ্টিষ্টৰ লগত কলাবৰেশ্যন হৈছে আমাৰ আৰ্টিষ্টৰ, সেইটো এটা এটা পজিটিভ এটা দিশ চিনেমাখনৰ। আৰু চিনেমাখন আমি চাম 29 তাৰিখলৈ, আগ্ৰহেৰে ৰৈ আছোঁ আৰু সকলোকে আহ্বান জনাইছোঁ যাতে ধৈৰ্য ধৰি আৰু অলপ দিন বাট চাই আৰু এটা সুন্দৰ সময়ৰ বাবে আকৌ আগ্ৰহেৰে বাট চাই সকলোৱে। মানে খুব এক্সাইটেড হৈ আছোঁ আচলতে। চিনেমাখন আমাৰ এইখন আমি যেতিয়া কৰিছিলোঁ তেতিয়া আমি খুব সোনকালেই আচলতে কামখিনি শেষ কৰি খুব সোনকালে ৰিলিজ কৰাৰ কথা আছিলে আৰু সেইদৰে আমাৰ কামবোৰ খুব ক্ষিপ্ৰগতিত আগবাঢ়িছিলে। কামবোৰ আমাৰ ডাইৰেক্টৰ অৰুণজিতে বহুত কষ্টেৰে মানে খুব সোনকালে যিমান পাৰে সোনকালে চিনেমাখন ৰিলিজ দিয়াৰ এটা ব্যৱস্থা কৰিছিলে। কিন্তু আমাৰ দুৰ্ভাগ্য যে সেইটো সময়তে কৰোণাৰ যিটো সেইটো কাৰণে আমাৰ ৰিলিজ দিব পৰা নগ'ল। কিন্তু তথাপিও এতিয়াও আমি এটা মৰহাস কৰি মানে যিহেতু ছবিখন আমি দৰ্শকৰ কাৰণে বনাইছোঁ সেইটো কাৰণে আমি আমি বেছিদিনৰ অপেক্ষা কৰিব নিবিচাৰিলে সেইটো কাৰণে চব কথা ঠিক কৰি পিনি যে যিমান পাৰোঁ সোনকালে আমি এই চিনেমাখন ৰিলিজ কৰাৰ কথা ভাবিলোঁ আৰু সেইমতে আমাৰ 29 তাৰিখটো আমাৰ ফিক্স কৰা হৈছে জানুৱাৰী। নিউজ ডেস্ক ৰিপৰ্ট, ৰিচ টাইম।